3 অক্টোবৰৰ পৰা আৰম্ভ হৈছে নৱৰাত্ৰি। মা দুৰ্গাক আগবঢ়াওক 9টা ৰঙৰ ফুল। আপোনাৰ ভাগ্য হ'ব পাৰে আশীৰ্বাদৰ বৰষুণ। আৰম্ভ হৈছে শাৰদীয় নৱৰাত্ৰি। নৱৰাত্ৰিৰ 9টা দিনত মা দুৰ্গাক 9টাৰ ভিন্ন ৰূপত পূজা কৰা হয়। পৰম্পৰাগতভাৱে চলি আহিছে এই লোকবিশ্বাস। এনে কৰিলে মাতৃ দেৱীৰ সন্তুষ্ট হোৱাৰ লগতে ভক্তসকলৰ মনৰ আশাৰো পূৰণ হয়। হিন্দু ধৰ্মত নৱৰাত্ৰি উৎসৱে বিশেষ তাৎপৰ্যতা বহন কৰে। এই উৎসৱ মা দুৰ্গাৰ বাবে উৎসৰ্গিত। আহিন মাহৰ শুক্লপক্ষৰ প্ৰতিপদ তাৰিখৰ পৰা আৰম্ভ হয় শাৰদীয় নৱৰাত্ৰি। এইবাৰ 3 অক্টোবৰৰ পৰা আৰম্ভ হৈছে শাৰদীয় নৱৰাত্ৰিৰ উৎসৱ। এই উৎসৱ 9 দিনৰ বাবে চলে। এই উৎসৱৰ 9 দিনত নৱদুৰ্গাৰ নামেৰে জনাজাত মা দুৰ্গা। মা দুৰ্গাৰ 9টা ভিন্ন ৰূপৰ বাবে উৎসৰ্গা কৰা হয় এই দিনকেইটা। প্ৰতিদিনে দেৱী দুৰ্গাক এক সুকীয়া ৰূপত ৰীতি নীতিৰে পূজা অৰ্চনা কৰা হয়। জনবিশ্বাস অনুসৰি মা দুৰ্গাৰ বিভিন্ন ৰূপত পূজা অৰ্চনা কৰাৰ সময়ত যদি মা দুৰ্গাৰ ৰূপ অনুযায়ী ফুল আগবঢ়োৱা হয় তেন্তে মা দুৰ্গাৰ বিশেষ আশীৰ্বাদ পাবলৈ সক্ষম হয় সেইসকল ব্যক্তি। মা দুৰ্গাৰ বিশেষ আশীৰ্বাদ পাবলৈ নৱৰাত্ৰি ভিন্ন দিনৰ পূজাত আগবঢ়োৱা হয় বিভিন্ন ধৰণৰ ফুল। নৱৰাত্ৰিৰ প্ৰথম দিনটোত মা দুৰ্গাৰ কাৰণে আগবঢ়োৱা হয় বগা ৰঙৰ ফুল। দ্বিতীয় দিনটোত ঠিক তেনেধৰণেই আগবঢ়োৱা হয় বগা ৰঙৰ ফুল। নৱৰাত্ৰিৰ তৃতীয় দিনটোত দেৱী দুৰ্গাক চন্দ্ৰঘণ্টাৰ ৰূপত উৎসৰ্গা কৰা হয়। সেয়েহে সেই দিনটোত গোলাপী ৰঙৰ ফুল অথবা পদুম ৰঙৰ ফুল আগবঢ়োৱা হয় সেই দিন। নৱৰাত্ৰি চতুৰ্থ দিনটোত মা দুৰ্গাৰ কাৰণে হালধীয়া ফুল আগবঢ়োৱা হয়। নৱৰাত্ৰিৰ পঞ্চম দিনটোত মা দুৰ্গাৰ বাবে হালধীয়াৰ ফুল আগবঢ়াব লাগে বুলি ইতিমধ্যে এক বিশ্বাস চলি আহিছে। আৰু তেনে কৰিলেই সেইসকল ব্যক্তিৰ বাবে হৈ পৰে সেই দিনটো সকলোতকৈ শুভ। নৱৰাত্ৰিৰ ষষ্ঠ দিনটোত দেৱী দুৰ্গাক কাত্যায়নীৰ ৰূপত উৎসৰ্গা কৰা হয়। বিশ্বাস অনুসৰি মাতৃৰ কাত্যায়নী নাৰ্জীৰ ফুলৰ প্ৰতি আকৰ্ষিত। নৱৰাত্ৰিৰ সপ্তম দিনটোত মা দুৰ্গাক কালৰাত্ৰিৰ ৰূপত উৎসৰ্গা কৰা হয়। সেয়েহে নীলা ৰঙৰ পদুমৰ প্ৰতি মা কালৰাত্ৰিৰ প্ৰতি আকৰ্ষিত হোৱাৰ বুলি বিশ্বাস কৰা হয়। নৱৰাত্ৰিৰ ষষ্ঠম দিনটোত মা দেৱী দুৰ্গাৰ মহাগৌৰীৰ ৰূপত উৎসৰ্গা কৰা হয়। বিশ্বাস অনুসৰি মা মহাগৌৰীৰ মগুৰা ফুলৰ প্ৰতি আকৰ্ষিত, সেয়েহে মগুৰাৰ ফুলৰ দ্বাৰাই মা দুৰ্গাক পূজা অৰ্চনা কৰা হয়। নৱৰাত্ৰিৰ নৱম তথা অন্তিম দিনটোত দেৱী দুৰ্গাক সিন্ধি ৰূপত উৎসৰ্গা কৰা হয়। বিশ্বাস অনুসৰি চম্পা ফুলক মা সিন্ধিদাত্ৰীৰ প্ৰিয় বুলি গণ্য কৰে, সেয়েহে সেই দিনটোত চম্পা ফুলৰ দ্বাৰাই পূজা অৰ্চনা কৰা হয় মা দুৰ্গাক।